এফালে আলোচনাপন্থী আলফাৰে শান্তি চুক্তি, আনহাতে আলফা স্বাধীনৰ শিবিৰত ভাৰতীয় সেনাৰ আক্ৰমণ, তিনিবাৰকৈ বোমাৰে আক্ৰমণ ভাৰতীয় সেনাৰ, ম্যানমাৰৰ শিবিৰত ড্ৰোনেৰে আক্ৰমণ। হঠাৎ আলফা স্বাধীনৰ শিবিৰত আক্ৰমণ ভাৰতীয় সেনাৰ। পৰেশ বৰুৱা নেতৃত্বাধীন নিষিদ্ধ ঘোষিত সংগঠনটোৰ ম্যানমাৰস্থিত শিবিৰত বোমাৰে আক্ৰমণ ভাৰতীয় সেনাৰ। ভাৰতৰ দেশৰ পৰা আকাশমাৰ্গেৰে ড্ৰোনৰ দ্বাৰা তিনিটাকৈ বোমাৰে আক্ৰমণ কৰা হয় আলফা স্বাধীনৰ ভ্ৰাম্যমান শিবিৰত। এই আক্ৰমণত আঘাতপ্ৰাপ্ত হয় দুজনকৈ আলফাৰ কেডাৰ। ম্যানমাৰৰ শিবিৰত ভাৰতীয় সেনাৰ আক্ৰমণৰ এই অভিযোগ আলফা স্বাধীনৰ। দেওবাৰে বিয়লি 4:10, 4:12 আৰু 4:20 ভাৰতীয় সেনাই বোমাৰে আক্ৰমণ কৰে আলফা স্বাধীনৰ শিবিৰত। ইয়াৰে তৃতীয়টো বোমা বিস্ফোৰিত নহ'ল। এক বিবৃতিযোগে এই কথা জনাইছে আলফা স্বাধীনৰ প্ৰচাৰ বিভাগৰ সদস্য কেপ্টেইন ৰুমেল অসমে। বিবৃতিটোত লগতে উল্লেখ কৰা হৈছে যে ঔপনিৱেশিক ভাৰত ৰাষ্ট্ৰই দখলদাৰী বাহিনীৰ দ্বাৰা এনেদৰে সামৰিক অভিযানেৰে সংযুক্ত মুক্তিবাহিনী অসম স্বাধীন সংগঠনৰ নেতা বিষয়া আৰু সদস্য সদস্যাসকলক লক্ষ্য উদ্দেশ্য আৰু আদৰ্শৰ পৰা বিচলিত কৰিম বুলি যদি ভাবিছে তেন্তে তেওঁলোকে আকাশত চাং পাতিছে। সংযুক্ত মুক্তিবাহিনী অসম স্বাধীন সংগঠন এক প্ৰবাহমান ধাৰা আৰু ই ইয়াৰ লক্ষ্যত উপনীত নোহোৱালৈকে নিৰৱচ্ছিন্নভাৱে বৈ থাকিব। অৱশ্যে ৰুমেল অসমে জনোৱা এই বিবৃতিৰ সন্দৰ্ভত ভাৰত চৰকাৰ অথবা ম্যানমাৰ চৰকাৰৰ তৰফৰ পৰা কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হোৱা নাই। সমগ্ৰ ঘটনা সন্দৰ্ভত বৰ্তমানলৈকে মুখ খোলা নাই আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱায়ো। উল্লেখ্য, যোৱা 29 ডিচেম্বৰত আলোচনাপন্থী আলফাই কেন্দ্ৰীয় চৰকাৰেৰে ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত কৰাৰ এসপ্তাহ পাৰ হোৱা পাছতেই আলফা স্বাধীনৰ শিবিৰত ভাৰতীয় সেনাই আক্ৰমণ কৰাটো এক গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে। তদুপৰি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক আলোচনালৈ মাতি থকাৰ সময়তে ভাৰতীয় সেনাই সংগঠনটোৰ শিবিৰত আক্ৰমণ কৰা ঘটনা লক্ষণীয় হৈ পৰিছে। এনে ঘটনাই পৰেশ বৰুৱাক আলোচনাৰ মেজলৈ অহাত দিব পাৰে বাধা। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।